আজি এই ভিডিঅ'টোত ADRE আৰু আসাম পুলিচৰ কাৰণে আজিও 10টা কুৱেশ্যন লৈ আহিছোঁ। আশা কৰোঁ এই ভিডিঅ'টো চাই ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো এটা লাইক কৰি দিব। আহক ভিডিঅ'টোলৈ আগবাঢ়ো। আজি আমাৰ প্ৰথম প্ৰশ্ন হৈছে নিম্নলিখিত কোনটো দশম আৰু অন্তিম শিখ গুৰু আছিল? ইয়াৰ অপশ্যনসমূহ হৈছে গুৰু গোবিন্দ সিং, গুৰু হৰগোবিন্দ, গুৰু অংগদ আৰু গুৰু অৰ্জুন দেৱ। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ গুৰু গোবিন্দ সিং। গুৰু গোবিন্দ সিং হৈছে দশম আৰু অন্তিম শিখ গুৰু। নেক্সট কুৱেশ্যন নম্বৰ 2, দিল্লীৰ অন্তিমজন চুলতান কোন আছিল? এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ ইব্ৰাহিম লোডি। দিল্লী অন্তিমজন চুলতান আছিলে ইব্ৰাহিম লোডি। নেক্সট কুৱেশ্যন নম্বৰ 3, দিনে ইলাহীৰ প্ৰতিষ্ঠাপক কোন? ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি আকবৰ। দিনে ইলাহীৰ প্ৰতিষ্ঠাপক হৈছে আকবৰ, মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 4, কুচিপুড়ি ক'ৰ নৃত্যশৈলী হয়? অপশ্যনসমূহ হৈছে কেৰেলা, তামিলনাডু, কৰ্ণাটক আৰু অন্ধ্ৰপ্ৰদেশ। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি অন্ধ্ৰপ্ৰদেশ। কুচিপুড়ি অন্ধ্ৰপ্ৰদেশৰ নৃত্যশৈলী হয়, মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 5, অসমৰ ডিমা হাছাও জিলাৰ পৰ্বত পাহাৰসমূহ ক'ত অন্তৰ্গত? ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি বৰাইল পৰ্বত শ্ৰেণী। অসমৰ ডিমা হাছাও জিলাৰ পৰ্বত পাহাৰসমূহ বৰাইল পৰ্বত শ্ৰেণীত অন্তৰ্গত। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 6, আৰৱ সাগৰৰ ৰাণী বুলি কোনখন বন্দৰক কোৱা হয়? এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ কোচি। আৰৱ সাগৰৰ ৰাণী বুলি কোচি বন্দৰক কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ 7, নিম্নলিখিত কাক অসমৰ দ্বিতীয় কাশী হিচাপে গণ্য কৰা হয়? ইয়াৰ অপশ্যনসমূহ হৈছে কামাখ্যা, নৱগ্ৰহ, শ্ৰী সূৰ্য পাহাৰ আৰু উগ্ৰতাৰা। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি শ্ৰী সূৰ্য পাহাৰ। শ্ৰী সূৰ্য পাহাৰ ক'ত অৱস্থিত? শ্ৰী সূৰ্য পাহাৰ গোৱালপাৰা জিলাত অৱস্থিত। মনত ৰাখিব, শ্ৰী সূৰ্য পাহাৰক অসমৰ দ্বিতীয় কাশী হিচাপে গণ্য কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 8, শেহতীয়াকৈ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কোনখন ৰাজ্যত চিয়ম দলং উদ্বোধন কৰিছিল? ইয়াৰ অপশ্যনসমূহ হৈছে ছিকিম, অৰুণাচল প্ৰদেশ, মধ্যপ্ৰদেশ, অন্ধ্ৰপ্ৰদেশ। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি অৰুণাচল প্ৰদেশ। নেক্সট কুৱেশ্যন নম্বৰ 9, শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ ক'ত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ হৈছে বৰদোৱা নগাঁও, নাৰায়ণপুৰ লখিমপুৰ, শিৱসাগৰ আৰু গুৱাহাটী। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি নাৰায়ণপুৰ অৰ্থাৎ লখিমপুৰ ডিষ্ট্ৰিক্ট। শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ ক'ত অৱস্থিত? শ্ৰী শ্ৰী মাধৱদেৱৰ কলাক্ষেত্ৰ নাৰায়ণপুৰ অৰ্থাৎ লখিমপুৰ ডিষ্ট্ৰিক্টত অৱস্থিত। নেক্সট কুৱেশ্যন নম্বৰ 10 অৰ্থাৎ আমাৰ শেষৰটি প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। আমাৰ শেষৰটি প্ৰশ্ন হৈছে নাগাৰ্জুন সাগৰৰ বান্ধ কোনখন নদীৰ ওপৰত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ হৈছে কৃষ্ণা, গোদাবৰী, ব্যাস আৰু কাবেৰী। ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ কৃষ্ণা। নাগাৰ্জুন সাগৰৰ বান্ধ কৃষ্ণা নদীৰ ওপৰত অৱস্থিত। আজি এই ভিডিঅ'টো 10টা কুৱেশ্যনে আছিলে। এনেধৰণৰ 10টাকৈ মই আগতে ভিডিঅ'সমূহ বনাই ৰাখিছোঁ। আপোনালোকে যদি সেই ভিডিঅ'সমূহ চোৱা নাই, ভিডিঅ'ৰ তলতে ডেছক্ৰিপশ্যনতে তাৰ লিংকটো পাই যাব, তাত গৈ আপোনালোকে ভিডিঅ'সমূহ চাব পাৰিব। আজিলৈ এই ভিডিঅ'টো ইমানখিনি আছিলে। যদি এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।